নমস্কার আৰম্ভ কৰিছে দ্ৰুত সংবাদ ষ্টুডিঅত পৰস্মিতা মহানগৰৰ পৰা পুনৰ সন্ধানহীন তৃতীয় গৰাকী ছাত্ৰী নুনমাটিৰ 2 নং বাপুজি নগৰৰ পৰা সন্ধানহীন হ'ল গৰাকী ছাত্ৰী ছাত্ৰী গৰাকী নুনমাটি হাইস্কুলৰ সপ্তম শ্ৰেণীত অধ্যয়নৰত সৰস্বতী পূজাৰ দিনাই সন্ধানহীন হৈছিল ছাত্ৰী গৰাকী সমিন আলী নামৰ এজন যুৱকক সন্দেহ কৰিছে পৰিয়ালে পৰিয়ালৰ মতে সমিন আলী নামৰ যুৱকজনে লৈ গৈছিল যুৱতী গৰাকীক এজাহাৰ দিও বৰ্তমানলৈ কোনো সন্ধান লাভ কৰা নাই যুৱতী গৰাকীৰ যুৱকজনৰ সৈতে যোগাযোগ কৰিবলৈ চেষ্টা কৰি ব্যৰ্থ হৈছে আৰু সৰস্বতী পূজাৰ দিনাই মহানগৰীৰ পৰা সন্ধানহীন হৈছিল আন দুই ছাত্ৰী আদবাততেই ভাতৃগিৰি ফুৰিবলৈ যোৱা বুলি কৈছে নুনমাটিৰ পঞ্চদ্বীপ জাতীয় বিদ্যালয়ৰ দুগৰাকী ছাত্ৰীয়ে নুনমাটি থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে নিখোজ ছাত্ৰীৰ মোবাইলৰ পৰা পৰিয়াললৈ বিস্ফোৰক হোৱাটছএপ মেছেজ পুলিচে দুয়োকে বিচাৰি উলিয়াব নোৱাৰে বুলি চেলেঞ্জ ভৰা মেছেজ পাঁচ বছৰৰ পিছত সফল হৈ ঘূৰি অহাৰ বাৰ্তা দুয়োৰে বিদ্যালয়ত অনুষ্ঠিত সৰস্বতী পূজাৰ পৰা আহি পুনৰ ঘৰৰ পৰা ওলাই গৈছিল ছাত্ৰী দুগৰাকী নিখোজ ছাত্ৰী দুগৰাকীৰ নাম হৈছে মধুস্মিতা বৈশ্য আৰু বন্দিতা ভূমিক বৰ্তমানো সন্ধানহীন নুনমাটি পঞ্চদ্বীপ জাতীয় বিদ্যালয়ৰ দুগৰাকী ছাত্ৰী মহানগৰ লাখটকীয়াত আৰক্ষীৰ বৃহৎ দলৰ অভিযান চুৰি সোণৰ কাৰখানাত চলিল মহানগৰ আৰক্ষীৰ অভিযান শ্ৰী গণেশ জুৱেলাৰী কাৰখানাৰ স্বত্বাধিকাৰী ৰাহুল পাৱাৰক গ্ৰেপ্তাৰ লাখটকীয়াৰ এই ঘাটিত দীৰ্ঘদিনে চলি আহিছে চুৰি সোণ গলোৱাৰ কাৰবাৰ আকৌ নকল সোণৰ বেহা আৰম্ভ লখিমপুৰৰ বঙালমৰাৰ ভিতৰুৱা অঞ্চলত যোৱা দুটা কেইদিনৰ পূৰ্বে 16 কেজি নকল সোণসহ দুটা প্ৰবঞ্চক গ্ৰেপ্তাৰ হোৱাৰ পিছত পুনৰ বিহপুৰীয়া আৰক্ষীয়ে নকল সোণৰ টুকুৰাসহ আটক কৰিছে তিনিটাকৈ সৰবৰাহ কৰে ৰাজ্যপালৰ অনুমোদনৰ পিছত প্ৰথম পৰ্যায়ত আজি 11 গৰাকী সদস্য ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ EM হিচাপে শপত গ্ৰহণ কৰিছে বিজেপি শাসিত পাৰ্বত্য স্বায়ত্তশাসিত পৰিষদৰ CEM দেৱলাল গাৰ্লোছাৰ উপস্থিতিত শপত বাক্য পাঠ কৰোৱাই ডিমা হাছাও জিলাৰ উপায়ুক্ত সীমান্ত কুমাৰ দাসে ভূপেন বৰা দেৱব্ৰত শইকীয়াও বিজেপিলৈ আহিব বুলি ইংগিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক বেছি সমালোচনা কৰাসকলে প্ৰথমে আহিব বিজেপিলৈ ৰাজ্যত বিৰোধীৰ প্ৰয়োজন নাই বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী অসমত বিৰোধীৰ কি কাম বুলি প্ৰশ্ন মুখ্যমন্ত্ৰী চৰকাৰে ভাল কাম কৰিলে বিৰোধীৰ প্ৰয়োজন নাই এটা দশকত বিজেপিৰ শাসনকালত শ্ৰেষ্ঠ ৰাজ্য হ'ব অসম যোৰহাটত এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছত থাকি চৰকাৰক সমৰ্থন দিয়া দুই কংগ্ৰেছ বিধায়কক দলৰ চৌকজ বসন্ত দাস আৰু কমলাক্ষতি পুৰকাষ্টক চৌকজ কংগ্ৰেছৰ এদিনৰ ভিতৰত চৌকজৰ উত্তৰ দিয়াৰ নিৰ্দেশ APCCৰ সভাপতি ভূপেন বৰাৰ এই নিৰ্দেশ APCCৰ চৌকজক লৈ কমলাক্ষৰ প্ৰতিক্ৰিয়া চৌকজৰ উত্তৰ দিবলগীয়া মোৰ একো নাই দলৰ ওপৰত ক'বলগীয়া মোৰ একো নাই দলে মোক বহুত দিছে বুলি মন্তব্য কৰিছে কমলাক্ষতি পুৰকাষ্ট হয় বিজেপি সমৰ্থন কৰাত মোৰ দেৰি হ'ল বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কমলাক্ষতি পুৰকাষ্ট হয় আনহাতে আগন্তুক লোকসভা নিৰ্বাচনত গৌৰৱ গগৈক লৈ বিজেপি চিন্তিত নহয় বুলি মন্তব্য মুখ্যমন্ত্ৰী গৌৰৱ গগৈয়ে কলিয়াবৰৰ পৰা খেলক বা অন্য সমষ্টিৰ পৰা খেলক তাত বিজেপিৰ কোনো প্ৰভাৱ নপৰে বুলি ক'লে মুখ্যমন্ত্ৰীয়ে গোলাঘাট জিলা কংগ্ৰেছৰ ধুমুহা অচিৰে গিৰুৱা বসন পিন্ধাৰ সম্ভাৱনা গোলাঘাট জিলা কংগ্ৰেছৰ সভাপতি দাদু টায়ে কংগ্ৰেছৰ গোলাঘাট জিলাৰ সভাপতি দাদু টায়ে সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক গোপনে মুখ্যমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰা ফটো হৈছে ভাইৰেল নেশ্যনেল ইনষ্টিটিউট অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰমেশ্যন টেকনলজিৰ উদ্যোগ তথা তথ্য প্ৰযুক্তি মন্ত্ৰণালয়ৰ সহযোগত অনুষ্ঠিত ডিজিটেল ইণ্ডিয়াৰ ফিউচাৰ স্কিল চামিট 2024 অনুষ্ঠানত অংশগ্ৰহণ কেন্দ্ৰীয় মন্ত্ৰী ৰাজীৱ চন্দ্ৰশেখৰৰ মন্ত্ৰী অনুজ পেগুৱেও অংশগ্ৰহণ কৰিছে সন্মিলনত ছেমি কণ্ডাক্টৰ পেকেজিং প্লাণ্টৰ বাবে অসমে শীঘ্ৰে লাভ কৰিব 25,000 কোটি টকা 25,000 কোটিৰে কৰা হ'ব ডিজিটেল ইণ্ডিয়াৰ কাম য'ত অন্তৰ্ভুক্ত হৈ আছে ছেমি কণ্ডাক্টৰ পেকেজিং প্লাণ্ট পুনৰ বোৱাৰী ৰহস্যজনক মৃত্যু যৌতুকৰ বাবে ৰাজ্যত পুনৰ ৰহস্যজনক হত্যাকাণ্ড সংঘটিত হোৱাৰ অভিযোগ যৌতুক দিব নোৱাৰাৰ বাবে গোৱালপাৰাৰ টুপকাই গাঁৱৰ জিয়াৰুল ইছলামে পত্নী আকলিমা হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ নিৰ্বাচনী বণ্ডক অসাংবিধানিক আখ্যা উচ্চতম ন্যায়ালয় কেন্দ্ৰীয় চৰকাৰৰ বিস্তৃতিত মুখ্যমাঘাত 6 মাৰ্চৰ ভিতৰত 2019 চনৰ পৰা বৰঙণি তথ্য দিয়াৰ নিৰ্দেশ SBIক নিৰ্বাচন আয়োগে ৱেবছাইটত দিব লাগিব তথ্য নিৰ্বাচনী বণ্ডে উলংঘা কৰে সংবিধানৰ অনুচ্ছেদ 19ক উচ্চতম ন্যায়ালয়ৰ 5 ন্যায়াধীশৰ সাংবিধানিক বিচাৰপীঠৰ গুৰুত্বপূৰ্ণ ৰায়দান বেংকক ইলেক্ট্ৰল বণ্ড প্ৰদান কৰা বন্ধ কৰিবলৈ নিৰ্দেশ SBIক ইলেক্ট্ৰল বণ্ড সম্পৰ্কীয় তথ্য দাখিলৰ নিৰ্দেশ নিৰ্বাচনী বণ্ডৰ জৰিয়তে প্ৰদান কৰা অনুদান তথা ৰাজনৈতিক দলসমূহে লাভ কৰা বৰঙণিৰ সবিশেষ তথ্য প্ৰদান কৰিবলৈ SBIক নিৰ্দেশ উচ্চতম ন্যায়ালয়ৰ 6 মাৰ্চৰ ভিতৰত 2019ৰ পৰা বৰ্তমানলৈকে ইলেক্ট্ৰল বণ্ড সম্পৰ্কীয় তথ্য দিব লাগিব ভাৰতীয় ষ্টেট বেংকে আনহাতে 31 মাৰ্চৰ ভিতৰত দেশৰ নিৰ্বাচন আয়োগে নিৰ্বাচনী বণ্ড সম্পৰ্কীয় তথ্য প্ৰকাশ কৰিব লাগিব ৱেবছাইটত উল্লেখযোগ্য যে SBIৰ মুঠ 29টাকৈ কৰ্তৃত্বপ্ৰাপ্ত শাখাৰ জৰিয়তে দিয়া হৈছে নিৰ্বাচনী বণ্ড বিক্ৰীৰ নিৰ্দেশনা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে UAEৰ দুদিনীয়া ভ্ৰমণসূচী সামৰি কাটাৰত উপস্থিত প্ৰধানমন্ত্ৰী মোদী বিশ্বৰ অন্যতম গেছ ৰপ্তানিকাৰী উপসাগৰীয় দেশখনত মোদীৰ এয়া দ্বিতীয়টো ভ্ৰমণ কাটাৰ প্ৰধানমন্ত্ৰী MBA আলথানীৰ সৈতে নৈশ আহাৰ গ্ৰহণ কৰে মোদীয়ে কাটাৰ প্ৰধানমন্ত্ৰীয়ে ভাৰত কাটাৰ সম্বন্ধ গাঢ় কৰাৰ সন্দৰ্ভত আলোচনাত মিলিত হয় নৰেন্দ্ৰ মোদী একযোগে কথা উল্লেখ কৰিলে নৰেন্দ্ৰ মোদী
দিল্লী চলৰ প্ৰতিবাদী কাৰ্যসূচীৰ মাজতে তৃতীয়টো আলোচনাৰ বাবে সাজু হৈছে কৃষক আৰু কেন্দ্ৰ। বৃহস্পতিবাৰে সন্ধিয়া কেন্দ্ৰীয় মন্ত্ৰী অৰ্জুন মুণ্ডা, পীয়ুষ গোৱেল আৰু নিত্যানন্দ ৰায়ে প্ৰতিবাদী কৃষক সংঘৰ প্ৰতিনিধিৰে ভিডিঅ' কনফাৰেন্সযোগে আলোচনাত মিলিত হ'ব। পূৰ্বে অনুষ্ঠিত হোৱা দুয়োপক্ষৰ বৈঠকক কৃষকসকলে নাপালে কোনো সুফল, যাৰ বাবে 13 ফেব্ৰুৱাৰীৰ পৰা কৃষকসকলে আৰম্ভ কৰিছে প্ৰতিবাদী কাৰ্যসূচী। রাজধানী এরি নিশা রজাপুখুরীত কটালে মুখ্যমন্ত্রী। বুধবার নিশা সুরপথারর রজাপুখুরীর শ্যাম গাঁত নিশাটো কটালে মুখ্যমন্ত্রী ডক্টর শর্মায়। ভাস্কর শ্যাম নামর লোকজনের ঘর নৈশ যাপন করে মুখ্যমন্ত্রী গ্রহণ করলে জনগোষ্ঠীয়। ভাস্কর শ্যামর বাসগৃহ 10 গৰাকী ব্যক্তির সঙ্গে মুখ্যমন্ত্রী গ্রহণ করলে নিশার আহার। ইয়ার পূর্বে শ্যাম গাঁত বৌদ্ধ মন্দিরত রাইজ আর হিতাধিকারীসলের সঙ্গে মত বিনিময় করে মুখ্যমন্ত্রী অংশ লয়। আন কেবাটাও কার্যসূচীত বিজেপির গাঁও চলো অভিযানের অংশস্বরূপে সুরপথার নৈশ যাপন করলে মুখ্যমন্ত্রীগুলি। আজি 10 গৰাকী নেতৃত্ব বহনকারী মহিলাৰে পুৱাৰে আহাৰ গ্ৰহণ কৰি ওচাং জিলৈ শ্যাম উচ্চ হাইস্কুলত ছাত্ৰ ছাত্ৰীৰে মত বিনিময় কৰিলে মুখ্যমন্ত্ৰী। ইয়াৰ পিছতে ৰাওনা হয় বৰপথাৰ বিজেপি কাৰ্যালয়লৈ। বৰপথাৰ মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰিলে বিজেপিৰ মাণ্ডৰী কাৰ্যালয়। বৰপথাৰ হাইস্কুল খেলপথাৰৰ পৰা পোনে পোনে যোৰহাটত উপস্থিত হয় মুখ্যমন্ত্ৰী। যোৰহাটৰ হুলুংগাত দাসিত বৰফুকন মৈদাম আৰু সাংস্কৃতিক প্ৰকল্পস্থলী পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। হুলুংগাৰ মেলেং মেটেলী পথাৰতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উন্মোচন কৰিব বীৰ ৰাছিটৰ 125 ফুট ছটা ৰাছিটৰ প্ৰতিমূৰ্তি। তিনিটা বিশেষ কাৰ্যসূচী লৈ মাৰ্চ মাহৰ পহিলা সপ্তাহত পুনৰ অসমলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। উন্মোচন কৰিব জাতীয় বীৰ ৰাছিট বৰফুকনৰ সু উচ্চ প্ৰতিমূৰ্তি আৰু যোৰহাটৰ মেটেলী পথাৰত সম্বোধন কৰিব বিশাল ৰাজপথ। বিশিষ্ট কথাশিল্পী ইমৰাণ শ্বাহৰো ডিব্ৰুগড় বিশ্ববিদ্যালয়ে আগবঢ়াইছে দ্য লিট সন্মান। অসমীয়া ভাষা সাহিত্যৰ বাবে আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে এই সন্মান তথা স্বীকৃতি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ। সন্মান লাভ কৰি আনন্দ প্ৰকাশ কৰিছে বিশিষ্ট সাহিত্যিকগৰাকী। পুনৰ পৰা আজীৱন সাহিত্য চৰ্চা কৰি যাব বুলি দোহাৰিছে পদ্মশ্ৰী ইমৰাণ শ্বাহে। উল্লেখযোগ্য যে বিশিষ্ট সাহিত্যিকগৰাকী 8খন গল্প সংকলন, 10খন উপন্যাস, 2খন প্ৰবন্ধ সংকলন, 1খন আত্মজীৱনী, 1খন গীতৰ সংকলন, 3খন অনুবাদ সংকলন ৰচনা কৰি অসমীয়া ভাষা সাহিত্য ভঁৰাল চহকী কৰিছে। বৰপেটাত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ পেডলাৰ ৰঞ্জিত আলী, সৰ্থেবাৰী আৰক্ষী আৰু মাছদিয়া আৰক্ষী যৌথ অভিযানত ক্ষুদ্ৰ বামুণবৰী গাঁৱৰ পৰা ড্ৰাগছসহ গ্ৰেপ্তাৰ কুখ্যাত ড্ৰাগছ পেডলাৰটো। অভিযানৰ জব্দ ব্ৰাউন চুগাৰ আৰু কেইবাটাও ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ। দীৰ্ঘদিনৰ পৰা ক্ষুদ্ৰ বামুণবৰী অঞ্চলত ৰঞ্জিত আলীয়ে চলাই আহিছিল ড্ৰাগছৰ বেহাৰ। ড্ৰাগছৰ ব্যৱসায়ৰ লগত জড়িত হৈ থকাৰ অভিযোগত পূৰ্বতেও দুবাৰকৈ জেল হস্পিটেললৈ যাব লগা হৈছিল ৰঞ্জিত আলী। জেলৰ পৰা ওলাই আহিছে পুনৰ আৰম্ভ কৰিছে ড্ৰাগছৰ বেহাৰ। ডিফুৰ ইণ্ডিয়ান অইলৰ কাৰ্বি ছাৰ্ভিচ ষ্টেচনত পেট্ৰলৰ পৰিৱৰ্তে ওলাইছে পানী, যাৰ ফলত বিকল হৈ পৰিছে বহুকেইখন বাহন। ক্ষোভিত চালকসকলে পেট্ৰল ডিপুটোত উপস্থিত হৈ দাবী কৰিছে ক্ষতিপূৰণৰ। বৰ্তমানলৈকে তেল ডিপুটোৰ বিৰুদ্ধে প্ৰশাসনে লোৱা নাই কোনো ব্যৱস্থা। শ্ৰীৰাংগৰ বিজনীৰ ভাৰত ভূটান সীমান্তৱৰ্তী বিষপানীৰ ভয়ংকৰ অগ্নিকাণ্ড। বিষপানীৰ সুমন্ত বৰ্মন নামৰ ব্যক্তিজনৰ ঘৰত চিলিণ্ডাৰ বিস্ফোৰিত হৈ অগ্নিকাণ্ড সূত্ৰপাত। নিমিষতে জুইত জাহ গ'ল একেটা পৰিয়ালৰ 3টাকৈ বাসগৃহ। ভয়ংকৰ অগ্নিকাণ্ডটোত ভস্মীভূত হ'ল 5 লক্ষাধিক টকাৰ সা সম্পত্তি। অগ্নিকাণ্ডত যা গ'ল পৰিয়ালটো পশুধনৰ লগতে মাটি সম্পত্তিৰ নথি পত্ৰ। স্থানীয় ৰাইজ আৰু বিজনী অগ্নিমাপক বাহিনীয়ে নিৰ্বাপন কৰে। কুৱেইটৰ ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে হুজাই নীলবাগানৰ মুল্লা গ্ৰামৰ যুৱ ব্যৱসায়ী চাহিদ আহমেদৰ মৃতদেহ। কুৱেইটৰ আছাম বিল্ডিঙৰ 13 মহলাৰ পৰা পৰি যোৱা 13 ফেব্ৰুৱাৰী নিশা যুৱকজনৰ মৃত্যু হোৱা বুলি জানিব পৰা হৈছে। যুৱ ব্যৱসায়ী চাহিদ আহমেদৰ মৃত্যুক ৰহস্যৰ গোন্ধ পাইছে পৰিয়ালৰ লোকে। ইতিমধ্যে চাহিদ আহমেদৰ মৃতদেহ ঘৰলৈ ঘূৰাই আনিবৰ বাবে পৰিয়ালৰ লোক ৰাওনা হৈছে কুৱেইটলৈ। বিগত 2 দশক ধৰি কুৱেইটত থাকি চলাই গৈছিল নিজৰ ব্যৱসায়। উত্তৰ গুৱাহাটী ফুলুং খুতৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ চোৰৰ লুটপাট। চোৰে লুটি নিলে স্বাস্থ্য কেন্দ্ৰটোৰ লেবৰেটৰীৰ বহু মূল্যৱান সামগ্ৰী। মাত্ৰ 12 দিন পূৰ্বে 5 লাখ টকাৰে নিৰ্মিত লেব দুমুকলি কৰা হৈছিল। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। জামগুৰিহাটৰ টৌভঙাত আলি আই লিগাং উপলক্ষে বাৰে ৰহণীয়া সাংস্কৃতিক অনুষ্ঠান। ভঙাত গাঁও উন্নয়ন কমিটি আৰু যুৱ সংঘৰ উদ্যোগত অনুষ্ঠিত হৈছে সাংস্কৃতিক অনুষ্ঠান। অনুষ্ঠানত গীত পৰিৱেশন কৰে জনপ্ৰিয় কণ্ঠশিল্পী লেখন কুম্বাং আৰু গীতিচা দেৱীয়ে। কাজিৰঙাৰ কাষৰ মুহপৰা গাঁৱত গঁড়ৰ মুক্ত বিচৰণ। কাজিৰঙাৰ পৰা ওলাই গঁড়টো কৃষিভূমি দেখি হোৱা ধোৱা লাগে গাঁওবাসীৰ মাজত। পৰৱৰ্তী সময়ত বনকৰ্মী দল আহি কাজিৰঙালৈ ফিৰি পঠিয়াবলৈ সক্ষম হ'ল গঁড়। জাগিৰোডত বিধিসন্মত প্ৰযুক্তি ব্যৱহাৰেৰে ঘাটি মানুহৰ সংঘাত উঠাৰ প্ৰশংসনে পদক্ষেপ। ছলাৰ ফেন্সিং সংস্থাপনেৰে বনহস্তী জনাঞ্চললৈ প্ৰৱেশত বাধা দিয়াৰ চেষ্টা। সোণাইকুছি বনাঞ্চলৰ নামনিৰ প্ৰায় 5 কিলোমিটাৰ অঞ্চলত সংস্থাপন কৰা হৈছে ছলাৰ ফেন্সিং। ঘাটি মানুহৰ সংঘাত উঠাৰ বাবে স্থানীয় বিধায়ক তথা মন্ত্ৰী পীয়ুষ হাজৰিকাৰ ব্যক্তিগত প্ৰচেষ্টা। WWF, বন বিভাগ আৰু স্থানীয় সচেতন ৰাইজৰ সহযোগত সংস্থাপন কৰা হৈছে ছলাৰ ফেন্সিং। উল্লেখযোগ্য যে আমলিঘাট, ৰৌমাৰী, ৰঘুভা আদি বিভিন্ন অঞ্চলত দীৰ্ঘদিনৰ পৰা অব্যাহত আছে হাতী মানুহৰ সংঘাত। প্ৰকৃতিৰ জামাতা ৰূপে পৰিচিত 2টাকৈ বিৰল প্ৰজাতিৰ হিমালয়ান গৃহণ ফাগুনত ৰাণী সংৰক্ষিত বনাঞ্চলত মুকলি কৰি দিয়া হয়। বেমাৰী গৰু ছাগলী ভক্ষণ কৰাৰ পিছত 8 মাৰ্চত অসুস্থ হৈ পৰিছে শগুনটা। 8 মাহৰ চিকিৎসাৰ অন্তত সুস্থ হৈ উঠা শগুনকেইটাক ৰাণী বনাঞ্চলী বিষয়াৰ উপস্থিতিত মুকলি কৰি দিয়া হয়।
NRL or Tinukon Probek Dora, Domonigora Refinery, Kormosari Union or Thermocat Kachapusi. Stromar Binimus from Miko Posito Mosuri Quatu Nichitokora, or what kind of Homogri are who fit. Poisonous Entrepatri GST Muktokora, David Kormosar Kopolo, a protibat. Puna Homola Hippo Prothamotri Modi, Duimarsal Modi, or Hatolo Hakam Havana, Prothamotri Nikatu Kotabo Kazunga, Prothamotri Musan Kuribo, Lassitor Potimoti, Melang Metalli Potar Musan Kuribo Potimoti. সরস্বতী পূজাৰ দিনটোতে উৰাংগত পথ দুৰ্ঘটনা তিৰাটা নিহত এজন পথচাৰী নিহত পথচাৰীজন হৈছে সুৰজ তপ্ত নিজ ঘৰৰ পৰা শান্তি সকলৈ খোজ কাঢ়ি অহা অৱস্থাতে AS27C 3084 নম্বৰৰ মেজিকৰ খুন্দাত নিহত হয় সুৰজ তপ্ত দুবৈ লোকসভা সমষ্টিত গৰম হৈ উঠিছে নিৰ্বাচনী বতাহ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ পূৰ্বে আৰম্ভ হৈছে চিপ্ৰাং ৰাজনীতি নিহাবিলাসী পৰা ৰাজীৱ ভৱনত ৰকিবুল হুছেইনৰ বিৰুদ্ধে পোষ্টাৰ দেখা গৈছে ৰকিবুল হুছেইনৰ ফটো লগতে বিজেপিৰ নিৰ্বাচনী প্ৰতীক চিহ্ন আৰু গড় ধুবুৰী সমষ্টিৰ পৰা ৰকিবুল হুছেইনে নিৰ্বাচনৰ অৱতীৰ্ণ হোৱাৰ কথা মানি লব বিচৰা নাই একাংশই ধুবুৰী ৰাজমৰৰ বিপক্ষে কংগ্ৰেছৰ স্থানীয় প্ৰাৰ্থীক বঞ্চিত কৰি ৰকিবুল হুছেইনক প্ৰাৰ্থিত্ব প্ৰদান কৰিব বুলি উলোৱা বাতৰিৰ পিছৰ পৰা বিদ্ৰোহৰ ইংগিত পোৱা গৈছিল কামৰ সংসাৰী আঠিয়াবৈ গাঁৱৰ মৌচাক আত্মসহায়ক গোটৰ সফলতা মৌচাক নামৰ মহিলা আত্মসহায়ক গোটৰ মহিলাসকলে সৰিয়হ খেতিৰ সহায়ত মৌ পালন কৰি 200 লিটাৰ মৌ বজাৰ বিক্ৰী কৰাৰ পিছত পেলনীয়া সামগ্ৰী পৰা উৎপাদন কৰিছে কিছুফাৰ মহিৰাজৰ কোৱালপাৰাৰ যুৱকৰ মৃতদেহ উদ্ধাৰ অৰ্থৰ অভাৱত মৃতদেহ স্বগৃহলৈ আনিবৰ বাবে অপৰাগ পিতৃ মাতৃয়ে উপান্ত হৈ বিচাৰিছে চৰকাৰ সহায় উল্লেখ যে কৰ্মৰ সন্ধানত কৰ্ণাটকলৈ গৈছিল প্ৰশান্ত হাজং নামৰ যুৱকজন চৌধ তাৰিখৰ নিয়মীয়াকৰণ নীতি 2024 ঘোষণা ছিকিমৰ মুখ্যমন্ত্ৰী প্ৰেম সিং গুলেৰ নিয়মীয়াকৰণ নীতি 2024 ঘোষণা কৰি ছিকিমৰ 20,000ৰ অধিক কৰ্মচাৰীক ফেব্ৰুৱাৰী মাহৰ শেষৰ ফালে বিভিন্ন চৰকাৰী খণ্ডত কাম কৰি নিয়মীয়া কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে বাক্সাৰ নিকাশীত লক্ষাধিক টকাৰ বিলাতী সুৰা জব্দ নিকাশীৰ ৰঞ্জন Ram Siari Bahogar of Zasola, Bhutan or Urnasola Tuer, who say, we heard Purimana Bilati Hura, Lukovani Basana Pakora, Jilakon of Kuramukta Kura, Laka Baksan Arabi. Sorko Bilakasone, Dukinupa, Dompotri, Kurun Kahini, Gibbon of Heron, Homibon, Hidoralika, Korekon, Tingor, Sali, Tolado, Hodin, Parkur, Samahadio, Midharu, Mongoli, Midha, Efohai, Bitha, Dompoti, Azilaka, and Kurun Honor, Sorkariasone, who be had. Rongyar Khulmari Tunsita is Timar Tito Tudin, Homer Hatkon Pujila, Rusilanga Kondila Price, or Doh Lakadik, Islam Hermala Miluke, Hogan Kurse, East Timar, Dilir, Nizam Mundinor, Soy Gorakid Hormoguru, or Homer Kibakrakid Hormogu Gano, who Horbila say East Timar. The Hormo Beauty Kajo, Homas Beauty Kajo, and Beauty Kajo, Onoti Kajo, Mod, Drugs, Missas, Atio Drago, Adiprakaneko, Jot, Hibataru Pro, Yanisan Hormogu Hokol, East Timar, or Hogan Kurbulo, Haluk Bolababe, Minamuya Toka, Kuar Siki Chagos Chakra Hussein. সরকার নিৰ্দেশনা অনুসৰি মহাবিদ্যালয়সমূহ দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ-ছাত্ৰী বিনামূলীয়া নামভৰ্তি সুবিধা কৰি দিছে মহাবিদ্যালয়সমূহে কিন্তু সম্প্ৰতি চৰকাৰে নিৰ্দেশনা মানি আৰ্থিক সংকটৰ পৰিস্থিতিত বিভাগৰ কেবাখনো মহাবিদ্যালয় শীঘ্ৰে চৰকাৰৰ পুঁজি মোকলাই দিয়া দাবী ৰঙিয়াৰ এক নং ৱাৰ্ডৰ হেৰইন গাঞ্জাসহ এটা সৰবৰাকৰি গ্ৰেপ্তাৰ দুটা সৰবৰাকৰিৰ নাম হৈছে মুস্তাফা আলী দুটা সৰবৰাকৰিটোৰ পৰা জব্দ 21 টা কৈ হেৰইন ভৰ্তি কণ্টেইনাৰ এখন স্কুটিৰ ডিকিত লুকুৱাই আনিছিল হেৰইনখিনি উদালগুৰি নিৰ্বাচনী বিষয়ৰ কাৰ্যালয়ত ভোটদানৰ সজাগতাৰ বাবে পদক্ষেপ ইভিএম মেচিন ব্যৱহাৰৰ ক্ষেত্ৰত দুৰ্গম অঞ্চলৰ ৰাইজক নিৰ্বাচনী বিষয়ৰ প্ৰশিক্ষণ দহলাপাৰা প্ৰাথমিক বিদ্যালয়ৰ ভোটদানৰ সজাগতা শিবিৰৰ আয়োজন এশৰ বছৰীয়া জন্মদিন পালন মুক্তিযোদ্ধা জিতেন্দ্ৰ নাথ শৰ্মাৰ এশৰ বছৰীয়া গৰকা মুক্তিযোদ্ধা জিতেন্দ্ৰ নাথ শৰ্মাক জন্মদিনৰ দিনৰ শুভেচ্ছা জ্ঞাপন কৰিলে বিভিন্নজনে আজিৰ পৰা আৰম্ভ ইংলেণ্ড আৰু ভাৰতৰ তৃতীয় টেষ্ট টছত জিকি প্ৰথমে বেটিঙৰ সিদ্ধান্ত ভাৰতীয় ষ্টেট দলত This dollar, Sarfaraz Khanor Bikek, Maskon Kometor Sinkulatut, Idiotic Akon, Akon Kur Kel Zigi, Ake Duta Dollar Homotasabon, Duta Dollar Beauty Kutapuno in Matchcon. Kukuba Prasari Machel and Situhobo Metric Purka, no hot erota quick and rod about Nohobo Sarida Hatazar Noho buys Graki Purikati. Performable metric Purka or Marshit with her Kuruba like Purikati. এবাৰ মেট্ৰিক পৰীক্ষাত চাৰিটাকৈ বিষয়ত বৃহৎ পৰিৱৰ্তন মুঠ চাৰিটাকৈ বিষয়ত পৰীক্ষাটি ব্যৱহাৰ কৰিব লাগিব ৱে মাৰ্কশ্বীট গণিত ইংৰাজী সাধাৰণ বিজ্ঞান সমাজ বিজ্ঞানত পৰীক্ষাটি ব্যৱহাৰ কৰিব লাগিব ৱে মাৰ্কশ্বীট গণিত ইংৰাজী সাধাৰণ বিজ্ঞান সমাজ বিজ্ঞানত থাকিব 45টাকৈ এক নম্বৰ প্ৰশ্ন বেলেগ এখন উত্তৰ বহীত 45টাকৈ দীঘল প্ৰশ্ন কৰিব লাগিব পৰীক্ষাৰ্থীয়ে পৰীক্ষাৰ্থী সুবিধাৰ্থে এডমিট কাৰ্ডৰ প্ৰথমবাৰৰ বাবে বিতংভাৱে বৰ্ণনা দেখুৱাই চেষ্টা পায় আহি আছে যতীন বৰাৰ নতুন অসমীয়া ছবিৰ চেলেঞ্জ মুম্বাইৰ চিনিয়ে মেলোডিৰ এম মাসোমে আলমৰ প্ৰযোজনা নিৰ্মাণ হ'ব ছবিখন হোটেল বিবান্তাত অনুষ্ঠিত হয় ছবিখনৰ পোষ্টাৰ মুকলি অনুষ্ঠান ছবিখনৰ অভিনয় কৰিব যতীন বৰা প্ৰস্তুতি পৰাৰ লগতে বহুকেইগৰাকী জনপ্ৰিয় অভিনেতা অভিনেত্ৰীয়ে
নলবাৰী পথ সুৰক্ষা মাহৰ লগত সংগতি ৰাখি সজাগতা সভা নলবাৰী এছটিচি কাৰ্যালয় জিলা পৰিবহণ বিভাগ আৰু পথ সুৰক্ষা সমিতিৰ নলবাৰী উদ্যোগত অনুষ্ঠিত হয় সভাখন। ইয়াৰ লগত সংগতি ৰাখি এখন বাটৰনাট প্ৰদৰ্শন কৰা হয়। বোকাজানৰ ভয়ংকৰ অগ্নিকাণ্ড বোকাজানৰ শুকান জানত সংঘটিত হৈছে অগ্নিকাণ্ড। অগ্নিকাণ্ডৰ ফলত ৰাস্তা চাহ নামৰ লোকজনৰ দুটাকৈ বাসগৃহ সম্পূৰ্ণৰূপে জুইত জাহ যায়। ৰন্ধন গেছৰ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত সূত্ৰপাত হৈছে অগ্নিকাণ্ডৰ। পথে ইটাৰে মৰিয়াই হত্যা উৰিয়ামঘাটত সংঘটিত হৈছে জঘন্য কাণ্ড। উৰিয়ামঘাটৰ জোনাকী পথাৰ গাঁৱৰ উমাকান্ত শইকীয়াই পত্নী সাবিত্ৰী শইকীয়াক হত্যা কৰাৰ অভিযোগ। পাৰিবাৰিক কণ্ডলৰ বাবে এই হত্যাকাণ্ডৰ অভিযোগ। ৰহা আৰক্ষীয়ে বৃহস্পতিবাৰ এখন চুৰী বাহন উদ্ধাৰ কৰাৰ লগতে আটক কৰিছে দুটাকৈ গাড়ী চোৰক। যোৱা 13 ফেব্ৰুৱাৰীতে ৰহাৰ হাজৰিকা হোটেলৰ সন্মুখৰ পৰা চুৰি হোৱা টাটা ডি আই বাহনখন বৃহস্পতিবাৰে উদ্ধাৰ কৰে ৰহা আৰক্ষীয়ে। চুৰি চক্ৰটোৱে নম্বৰ প্লেট সলনি কৰি ব্যৱহাৰ কৰি আহিছিল বাহনখন। মুছলপুৰ ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ অভিযোগত মেলেৰিয়াৰ প্ৰতিৰোধী আঁঠুৱা বিতৰণৰ শুভাৰম্ভণি। মেলেৰিয়াৰ আক্ৰান্তৰ শীৰ্ষত এছ কোকৰাঝাৰ সৰ্বনিম্ন কাৰ্বি আংলং। বাক্সা জিলাৰ 51,401 পৰিয়ালক বিতৰণ কৰা হ'ব আঁঠুৱা। চিৰাঙৰ বাটাবাৰীত এছ এছ বিৰ অভিযানত জব্দ কাঠৰ কুণ্ডা ভৰ্তি এখন বাহন। বাহনসহ তিনিজনক আটক। তিনিচুকীয়াত শাক পাচলিৰ বজাৰ উদ্বোধন। শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণৰ চি আই ডি এফ কাণ্ডৰ প্ৰায় 5.50 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হয় উন্নত মানৰ শাক পাচলিৰ বজাৰখন। বজাৰখন উদ্বোধনৰ পিছতে তিনিচুকীয়াত এক দীৰ্ঘদিনৰ সমস্যা সমাধান হোৱা বুলি উল্লেখ কৰিছে শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণে। মৰিগাঁৱৰ ভুৰাগাঁও ভাৰতীয় মৰাপাট নিগমৰ গুদামত সংঘটিত অগ্নিকাণ্ডই প্ৰায় দুটা দিন অতিক্ৰম কৰিলে কিন্তু নিৰ্বাপন হোৱা নাই জুই। 20খনৰো অধিক অগ্নিৰ্বাপক বাহিনীৰ বাহন, 150 জোৱান, উচ্চপদস্থ বিষয়াই অহৰহ চেষ্টা অব্যাহত ৰাখিছে জুই নুমুওৱাৰ সহযোগ ভাৰতীয় বায়ুসেনাৰ এটা বিশেষ দলৰো। ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ৰ উপ সভাপতি জয়ন্ত দাস আৰু মুখ্য মুখপাত্ৰ মনোজ বৰুৱাৰ সংবাদমেল। গাঁও চলো অভিযান সন্দৰ্ভত সংবাদমেল সম্বোধন। 39খনকৈ জিলাত অনুষ্ঠিত হ'ল গাঁও চলো অভিযান। 25,000 বুথত 1,00,000 গাঁও আছিল বিজেপিৰ লক্ষ্য। ডেৰগাঁৱৰ অংগনবাদী কৰ্মী সহায়িকাৰ প্ৰতিবাদ। বিভিন্ন সমস্যা সমাধানৰ দাবীৰে 13 ফেব্ৰুৱাৰীৰ পৰা ৰাজ্যজুৰি অংগনবাদী কৰ্মী সহায়িকাসকলে আৰম্ভ কৰিছে অসহযোগ আন্দোলন। হাজো অংগনবাড়ী কর্মী আর সহায়িকার প্রতিবাদী কার্যসূচী। হাজো সংহত শিশু উন্নয়ন প্রকল্পর বিষয়ার কার্যালয়ের সম্মুখত অঙ্গনবাড়ী কর্মী আর সহায়িকার প্রতিবাদ। কেবাটাও দাবি পূরণের হুঙ্কারে প্রতিবাদ কর্মী সহায়িকার। দুধনৈটো অসম রাজ্যিক অঙ্গনবাড়ী কর্মী সহায়িকা সন্থার নির্দেশ মর্মে কোচ ধোয়া সংহত শিশু উন্নয়ন প্রকল্প কার্যালয়ের সম্মুখত অঙ্গনবাড়ী কর্মী সহায়িকার প্রতিবাদ। সরকারে অঙ্গনবাড়ী কর্মী সহায়িকার দাবি মানি নোলোৱা পর্যন্ত অসহযোগ আন্দোলন করে যাওয়ার হুঙ্কার। গোচাৰগড় কচুগাঁৱত অংগনবাড়ী কৰ্মীৰ প্ৰতিবাদ। মাননীৰ পৰিৱৰ্তে মজুৰি প্ৰদানৰ লগতে কেইবাটাও দাবীৰ প্ৰতিবাদ অংগনবাড়ী কৰ্মীৰ সহায়িকা। গৰিয়ামৰীয়া লোকসকল ইছলামধৰ্মী হোৱাৰ বাবে বসুন্ধৰা আঁচনিৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ। এই অভিযোগৰ ভিত্তিত তেজপুৰ কোৰ্ট চাৰিআলিত প্ৰতিবাদ। শোণিতপুৰ জিলাৰ গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ গৰিয়ামৰীয়া দেশীয় লোকসকলক বসুন্ধৰা আঁচনি প্ৰদানৰ দাবী। পুৰসম গৰিয়ামৰীয়া দেশীয় জাতীয় পৰিষদৰ উদ্যোগত বৰপেটাতো বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ। গৰিয়ামৰীয়া দেশীয় জনগোষ্ঠীৰ বহু লোকে বসুন্ধৰা আঁচনিৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ উত্থাপন কৰি সাব্যস্ত কৰিছে এই প্ৰতিবাদ। বসুন্ধৰা আঁচনিৰ পৰা গৰিয়ামৰীয়া দেশীয় লোকসকলক বঞ্চিত কৰাৰ অভিযোগত মানকাচৰতো দুঘণ্টীয়া অৱস্থাৰ সন্মুখত। হাতশিঙিমাৰী বাছ আস্থানত ভূমিহীন খিলঞ্জীয়া ভূমি পট্টান প্ৰদানৰ দাবীৰে প্ৰতিবাদ সংগঠনটো। তামোলপুৰৰ ঘগ্ৰা চকত সদৌ চাওতাল ছাত্ৰ সন্থা তামোলপুৰ জিলা সমিতিয়ে জনজাতিকৰণ, ভূমিপট্টা আৰু চাওতাল ভাষাৰ শিক্ষক নিযুক্তিৰ দাবীৰে 3 ঘণ্টীয়া প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। প্ৰতিবাদৰ অন্তত তামোলপুৰ জিলা আয়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ এখন স্মাৰকপত্ৰ প্ৰেৰণ কৰিছে প্ৰতিবাদকাৰীসকল। কলিয়াবৰ স্বাস্থ্যসেৱা খণ্ডত নতুন সংযোজন। কলিয়াবৰ অসামৰিক চিকিৎসালয়ৰ চিটি স্কেন আৰু ডায়েগনষ্টিক চেণ্টাৰ মুকলি স্বাস্থ্যমন্ত্ৰী কিশোৰ ভট্টৰ। বহুদিনীয়া সমস্যাৰ অন্ত পেলাই কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়ত সংযোজিত হ'ল এই সুবিধা। আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে তৎপৰ হৈ পৰিছে অসম গণ পৰিষদ। সমষ্টি সবল কৰি তুলিছে দলীয় স্থিতি। 14টাকৈ লোকসভা সমষ্টিতে মিত্ৰজোঁটৰ প্ৰাৰ্থীক বিজয়ী কৰাৰ লক্ষ্যৰে অব্যাহত ৰাখিছে ৰাজনৈতিক কুচকাৱাজ। কলিয়াপুৰত এই মন্তব্য অকপৰ কাৰ্যকৰী সভাপতি কেশৱ। চৰকাৰী আঁচনিৰ পৰা বঞ্চিত তেজপুৰৰ নামদেউৰী গাঁৱৰ 56 বছৰীয়া দৃষ্টিহীন মীনা নেওগৰ। পূৰ্বতে থকা ৰেচন কাৰ্ডৰ পৰাও নাম কৰ্তন হ'ল মীনাৰ। ৰেচন কাৰ্ড নোহোৱাৰ বাবেই মীনা নেওগ বঞ্চিত আয়ুষ্মান কাৰ্ডৰ সেৱাৰ পৰাও। ঢেকিয়াজুলি আৰক্ষীয়ে জব্দ কৰিছে দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰা বাহন। ঢেকিয়াজুলি অভিমুখী এখন বাহনৰ পিছফালে খুন্দিয়াই পলায়ন কৰিছিল জব্দকৃত বলেৰো বাহনখনে। দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰ সন্মুখত লগোৱা আছিল ষ্টেট ভাইচ প্ৰেচিডেণ্ট অফ আছাম শীৰ্ষক ফলকখন। ডিফুৰ ৰংথেয়াং বিত অগ্নিকাণ্ডৰ ঘটনা। মহন বৰদলৈ নামৰ এজন লোকৰ ঘৰৰ গেৰেজত ৰখাই থোৱা এখন চাৰিচকীয়া বাহনৰ পৰা
অগ্নি সূত্রপাত হয় অগ্নিকাণ্ডৰ ফলত এখন সুইফট ডিজায়াৰ আৰু দুটা বাহনগৃহ ভস্মীভূত হয় বৃহস্পতিবাৰে দিনজোৰা কাৰ্যসূচী উদযাপন কৰা হয় সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস শিৱসাগৰ নগৰৰ যুৱ দল প্ৰেক্ষাগৃহত সংগঠনটোৰ 44তম কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হয় বিজেপি চৰকাৰ বিৰোধী বিভিন্ন শ্লোগানেৰে উত্তাল হৈ পৰিছে ৰঙাপাৰা ৰঙাপাৰা চিটোৱে সাব্যস্ত কৰিলে প্ৰতিবাদ বিজেপি চৰকাৰ কৃষক বিৰোধী আখ্যা প্ৰতিবাদ কৰিছে মৰিলি নাগা জাংকা উদয়পুৰত অগ্নিকাণ্ড সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হ'ল এজন লোকৰ ঘৰ যেতিয়ন কৰ্মকাৰ নামৰ লোকজনৰ ঘৰ জাহ গ'ল জুইত অগ্নিকাণ্ডৰ সময়ত বাসগৃহ নাছিল কোনো লোক জুইত জাহ গ'ল তিনিজনী ছাগলী দুষ্কৃতিকাৰী অগ্নিকাণ্ডটোত অগ্নি সংযোগ কৰাৰ সন্দেহ কচুবাৰী শ্ৰী শ্ৰী গংগেশ্বৰ মহাদেৱ আৰু শংকৰ মোচন শ্ৰী শ্ৰী হনুমানৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱৰ শুভাৰম্ভণি কৰে বি টি আৰৰ এম চি এল এ হেমন্ত কুমাৰ ৰাভাই আজিৰ পৰা 19 ফেব্ৰুৱাৰীলৈ পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱ তামোলপুৰ অংগনবাড়ী কৰ্মী সহায়িকাৰ উত্তাল প্ৰতিবাদ সমস্যা সমাধান নকৰিলে ভোট বৰ্জন কৰাৰ হুংকাৰ অংগনবাড়ী কৰ্মীসকলৰ প্ৰতিবাদকাৰীসকলে বিভিন্ন চৰকাৰৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তোলে প্ৰতিবাদ গোলাঘাটৰ এৰেঙা পাৰৰ পৰা গোলাঘাটৰ শহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ সমীপলৈকে উৰণীয়া সেতুৰ প্ৰকল্প বন্ধ কৰাৰ দাবী উৰণ সেতুখন নিৰ্মাণ হলে প্ৰায় 2 শতাধিক লোকৰ বাসগৃহ উচ্ছেদ কৰা হ'ব যাৰ বাবে উৰণ সেতু বন্ধ কৰাৰ দাবী প্ৰতিবাদকাৰী তদন্তকাৰী দলৰ চৰম হেমাহি আৰু গা এৰা স্বভাৱৰ বাবে চাকৰি ঘূৰাই পাব এ পি এছ চিৰ চাকৰি কেলেংকাৰীত অভিযুক্ত দিছপুৰৰ হেঁচাত গ্ৰেপ্তাৰ কৰিবলৈকে সাহস নকৰা এছ আই টিয়ে আদালতত দুৰ্বল অভিযোগনামা দাখিল কৰি বন্ধ কৰিলে 2013 বৰ্ষৰ তদন্তৰ ফাইল বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে শ্ৰমিক কৃষক সমাজ বিৰোধী কেতবোৰ নীতি গ্ৰহণ কৰাৰ অভিযোগ তুলি শিৱসাগৰৰ শ্ৰমিক সংগঠনসমূহৰ প্ৰতিবাদ শিৱসাগৰৰ ডঃ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিৰ সন্মুখত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে শ্ৰমিক কৃষক সংগঠন মানকাছৰত গৰীয়া মৰিয়া দ্বিতীয় জাতীয় পৰিষদৰ দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী হাত শিঙি মাৰি বাছ আস্থানত ভূমিহীন খিলঞ্জীয়া ভূমি পট্টা প্ৰদানৰ দাবীত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ জিলা আয়ুক্তৰ জৰিয়তে ৰাজ্য মুখ্যমন্ত্ৰীলৈ এখন স্মাৰকপত্ৰ প্ৰেৰণ কৰে প্ৰতিবাদকাৰীসকলে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল কাম কৰিছিল।